ভালে হৈছে অ অসমীয়া অসমীয়া ভালে আছে তাৰপিছত এতিয়া আজিতো মেট্ৰিক ধান চান খেতি কৰি অলপ বিক্ৰী কৰোঁ আৰু চলিবলগীয়া হয় পইচা খৰচ উলিয়াবলগীয়া হয় মানে বিহু পালেহি এতিয়া গৰু বিহু কৰিবলগীয়া গৰু যদি গোহালিৰ পৰাই যদি হেৰাই যায় স্বাগতম জনাইছোঁ নতুন এটা ভিডিঅ'লে মোৰ লগত আহিছে ধনটি কেনেকুৱা কেনেকুৱা ভালে ভালে ন ত এতিয়া আমি মেট্ৰিক দিয়া চেণ্টাৰত আহিছোঁ উপাঞ্চল স্কুল বুলি কয় তাত আমাৰ চেণ্টাৰ পৰাই তাত আমি খবৰ ল'ব আহিছোঁ যিহেতু ইংলিছ পেপাৰ প্ৰথম দিনা আহিব নোৱাৰিলোঁ এতিয়া আমি আজি মেথছ আছে মেথছ কেনেকুৱা হৈছে আৰু আগৰ ইংলিছ আৰু অসমীয়া কেনেকুৱা হৈছিলে সকলো আমি খবৰ ল'ম আপোনালোকে ভিডিঅ'টো চাই থাকিব চেণ্টাৰৰ চেণ্টাৰ পোৱাৰ পিছতহে মানে গোটেই অভিভাৱকসকলে মহিলাসকল ৰখি আছে মাকসকলে আহিব আহিব ল'ৰা ছোৱালীয়ে বাচ্ চাই আছে এইফালে দেখিলোঁ চাৰিফালে গাৰ অভিভাৱকসকল ইফালে আমাৰ এই গাঁৱৰ অভিভাৱকসকল আছে এইফালে মোৰ লগৰ এজনক মানে দেখি মানে মোৰ হাত মানে এনেকৈ দেখাইছে এইজন মোৰ লগৰ মানে আকৌ ওলাইছোঁ পৰীক্ষা চেণ্টাৰৰ পৰা আহি দিলোঁ যিহেতু ঘৰত গৈ সুধিলে বেছি ভাল হ'ব তাত মানে সোধাতকৈ এবাৰ আমি ঘৰলৈ ঘৰে ঘৰে যাম আৰু ঘৰত সুধিমগৈ পৰীক্ষা কেনেকুৱা হৈছে মানে এতিয়া গাড়ী এৰি মানে তাত কৰি পিনে এতিয়া ভাগিনৰ লগত গৈ আছোঁ লগত থাকিলে কষ্ট কৰি দিছে বহুতখিনি কষ্ট কৰি দিছে নাম খবৰ ল'বলগীয়া আহিবলগীয়া হৈয়ে আছিলে অঁ সৰ্যাৰ আগতে আহি কিনে খবৰ ল'বলৈ মাজতো লগ হৈ গৈছিলোঁ আহিব পৰা নাছিলোঁ অঁ আজি আপোনাৰ লগতো সুবিধা পায় আৰু খবৰটো লৈ যাওঁ বুলি ওলাই আহিলোঁ ভালে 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 এতিয়া মই আহি আছোঁ মটলা নগাঁও আহিলোঁ ল'ৰাবিলাকত খবৰ ল'ম ভালে হৈছে অঁ অসমীয়া অসমীয়া ভালে আছে তাৰপিছত এতিয়া আজিতো মেথ আছে কেনেমান আজিতো অলপ বেয়া আছে আৰু মেথছটো তেতিয়াহ'লে ভাল কৰিবা দেই অঁ সেইটোৱে মানে খবৰ ল'ব আহিছোঁ অঁ দেই গাঁৱৰ ভিতৰৰ ভিতৰত সোমাই সোমাই মানে খবৰ লৈ আছোঁ আৰু যিহেতু তাত মানে সিহঁতক লগ নাপাওঁ কিছুমানে মাকৰুমত দিয়েগৈ কিছুমান মানে তিনিচুকীয়াত কিছুমানে বিভিন্ন স্কুলত দিয়েগৈ একে লগ পোৱা নহয় একে জেগাতে লগ নাপাওঁ সেইকাৰণে তো ঘৰ এইবাৰ ভাবিছোঁ মানে ঘৰে ঘৰে খবৰ লওঁ তো কেনেকুৱা হৈছে ভাগিনাৰ খবৰটো এই নগৰে খবৰ ল'লে খবৰ লোৱাটোতো ঠিকেই আছে ভালেই লাগে এতিয়া এনেকৈ ঘৰে ঘৰে খবৰ ল'লে বিশেষ ভাল হয় কাৰণ কেলৈ ল'ৰা ছোৱালীখিনি পৰীক্ষা দি আহি ভাগৰি ভাগৰি কৰি থাকে তো তেওঁলোকক যদি কোনোবা এটা স্থানত একেলগে লগ কৰি কিনে সুধোঁ বুলি ভাবোঁ তেতিয়াহ'লে বা কিবা এটা কৰোঁ বুলি ভাবোঁ তেওঁলোকক তেনেকৈ সুধিলে আকৌ আপোনাৰ তেওঁলোক আকৌ ইয়াৰ পৰা ওলাই যায় কিনে এনেও দিনটো মাইণ্ডত টেনশ্যন এটা লৈ কিনে পৰীক্ষাটো দি কিনে আহি কিনে আৰু ভাগৰ যোগাৰ থাকে ন আকৌ তালৈ ওলাই যাব আকৌ আহিব সেই গতিকে আমি যদি ঘৰে ঘৰে আহোঁ খুব বেছি দহ মিনিট সময় নহ'লে তাহাঁতৰ ইয়াৰ পৰা ওলাই যামতো আধা ঘণ্টা সময় লাগিব আকৌ লগৰখিনি লগ পালে বোলে দোকানত আড্ডা দিওঁ পঢ়াৰ সময়কণো থাকি যায় এনেকৈ ঘৰে ঘৰে কৰাটোৱে ঠিক হৈছে আৰু তো আকৌ এতিয়া আমি যাম এতিয়া কোনফালে যাব লাগিব এইফালে সেইফালে ৰাস্তাটো এইফালে যাব লাগিব আকৌ ইংলিছ কেনেকুৱা প্ৰথম দিনা প্ৰথম দিনা অলপ ভাল বেয়া হৈছে হা অলপ বেয়া হৈছে বেয়া হৈছে আচামিছ অঁ এইটো মেথ আছে ন অ ভালে তথাপি ৰিজাল্ট ভাল আহিব ন সেইটোৱে আশা কৰিছোঁ তথাপি আমি আহিছোঁ হা হা ইংলিছটো আছামিজ ঠিকেই অসমীয়াটো ভালে হৈছে তাৰপৰা নগাজানৰ বাকীখিনি চবৰে ন এতিয়া গধূলি হৈ আহিলে আৰু প্ৰায়ভাগ মানে মোবাইল যোগেদি খবৰ লৈছোঁ প্ৰায়ে ভাল হৈছে বুলি কৈছে অভিভাৱকসকলে এটা খবৰে বহুতো বেয়া লাগিছে কাৰণ কেলৈ আমাৰ এইটো অঞ্চলত নগাজান অঞ্চলত প্ৰায় গৰু ছাগলী চুৰ হৈ আছে মানে অচিনাকি অচিনাকি ব্যক্তিয়ে মানে নিশা হ'লে মানে লৈ যায় ত' বহুত এটা সাংঘাতিক ঘটনা ঘটি আছে আমাৰ ইয়াত তো মই এঘৰলৈ আহিছোঁ এতিয়া মৰমৰ গৰুহাল মানে লৈ গ'ল গৰুহালেই আছিলে সিহঁতৰ মানে খেতি পথাৰ কৰা সম্পদ আছিলে আৰু সেই গৰুহালেই যি খেতি কৰি মানে ধান বিক্ৰী পইচা পাইছিলে সেইখিনি মানে পঢ়াৰ ক্ষেত্ৰত কষ্ট মানে খৰচ কৰিছিলে তো মই এয়া হ'ল ভাইটি তোমাৰ নামটো কৈ দিয়াচোন মোৰ নাম ৰাহুল মুৰা অঁ এই ঘটনাটো কেতিয়া হৈছিলে তোমালোকৰ গৰুহাল যোৱা মংগলবাৰ অঁ সেইদিনাখন নিশা ৰাতি মানে তিনিটামান বজাত হয় গৰু লৈ যাওঁ বুলি আমি এনেই বতৰ বেয়া আছিলে বৰষুণ দিছিলেতো আমি গম নাপালোঁ কেনেকুৱা কিন্তু আমি ৰাতিপুৱা শুই উঠি দেখিছোঁ যে গোহালিত গৰু নাই আমি সেই গোহালি এই গৰু দুটাৰ কাৰণে আমি খেতি কৰোঁ আমি আৰু অলপ মিডিল ক্লাছৰ ল'ৰা ছোৱালী মানে পৰিয়াল খেতি খেতি বাতি কৰি আমি মানে পৰিয়াল চলিবলগীয়া হয় আৰু পাপাও ঘৰত নাই আমি মা আৰু মই দুটা দুজন দুটা থাকোঁ ঘৰত তাৰপিছত খেতি কৰি আমি জীৱক নিৰ্বাহ কৰি আছিলো সেই দুটা গৰু এতিয়া গোহালিৰ পৰা নাইকিয়া হ'ল অলপ মানে বেজাৰ লাগিছে মনত আৰু তোমালোকৰ মানে সেই গৰুহালে আছিলে খেতিৰ কৰা এটা উপায় নহয় বিক্ৰী কৰা নেকি খেতি এতিয়া মই বৰ্তমান পঢ়ি আছো তো অলপ মানে খেতি বাতি পাঁচ বিঘা ন কিমান কৰোঁ তো ধান চান খেতি কৰি অলপ বিক্ৰী কৰোঁ আৰু চলিবলগীয়া হয় পইচা খৰচ চলিবলগীয়া হয় মানে পঢ়াৰ ক্ষেত্ৰত পঢ়াৰ ক্ষেত্ৰত আৰু হয় এতিয়া তোমালোকে কি কি ভাবিছা এতিয়া এতিয়া আৰু কি কৰা পঢ়া খৰচটো কেনেকৈ উলিয়াম বুলি ভাবিছা পঢ়া খৰচটোতো এনেকুৱা এতিয়া মোৰ অলপ সদায় খালি কলেজ যাব নোৱাৰিম মই এতিয়া অলপ খৰচটো উলিয়াব লাগিব পাপাও এতিয়া বাহিৰত আছে সিও দি দিছে বাৰু নিদিয়া নহয় আৰু অকলে আৰু মই এতিয়া পঢ়ি আছো ঘৰত আৰু মা থাকে তো এতিয়া চলিব লাগিব আৰু কাম কৰি অলপ অলপ কষ্ট হ'ব আৰু আমি খেতি বাতি কৰি জীৱন নিৰ্বাহ কৰিব কৰোঁ কিন্তু মানুহে ইমান বেয়া কাম কৰিব নালাগে কাৰণ গোহালিৰ পৰা গৰু লৈ যোৱাটো এটা বহুত বেয়া কথা আমি যদি সেইদিনাখন গৰু নানিলো এটা বেলেগ কথা আমি লৈ আনি ঘৰত ইমান ধুনীয়াকৈ বান্ধিছিলোঁ আকৌ যদি গোহালিৰ পৰাই লৈ লৈ যায় পাপাও ঘৰত নাই পাপা কৈছে আৰু দুখ লাগিছে বুলি কৈছে এতিয়া ময়োনো কি কৰিম সেইদিনাখন হেৰাব বুলি মইও গম পোৱা নাছিলোঁ চ' সেইদিনাখন এনেই এঘাৰটামান বজালৈকে মই আছিলোঁ ঘৰতে ঘৰতে আছিলোঁ সেইদিনাখন এ পঢ়াটো পঢ়ি আছোতো পঢ়া শুনা কৰোঁ ৰাতি ত' এতিয়া বতৰ বেয়া আছিলে কাৰেণ্ট নাছিলে সেইদিনাখন ত' মানে আমাৰ ইয়াত যদি আমাৰ সমাজত এনেকুৱা যদি চোৰ চান্দাল হৈ থাকে সমাজত আমাৰ গাঁৱৰ মানুহবিলাকে গৰু গৰু পুহিবলৈ অলপ ভয় কৰিব কাৰণ এনেকুৱা যদি গোহালি পাই যদি লৈ যায় বেলেগৰ পৰা আলি আলি বাটৰ পৰা লৈ গ'লে এটা বেলেগ কথা যদি গোহালি পাই লৈ যায় মানুহেতো গৰু পুহিবলৈ ভয় কৰিব আকৌ গৰু পোহা ভয় কৰাৰ লগে লগে আমি এতিয়া আমাৰ আমি এতিয়া গৰু বিহু কৰোঁ এই গৰু বিহু যদি ধৰক গৰুৱে যদি চুৰ হৈ থাকে হেৰাই থাকে ত' আমি গৰু বিহু কেনেকুৱা পাহৰি অলপ মানে অলপ ভয় লাগে আৰু এইবিলাক মানে কি কৰিম কি কৰিব লাগে কাইলৈ পৰক্ষিত আমাৰ ইয়াত বিহু পালেহি এতিয়া গৰু বিহু কৰিব লাগিব গতিকে গৰু যদি গোহালিৰ পৰাই যদি হেৰাই যায় তেনে আমি কি কৰিব লাগিব ৰাইজে কি ক'ব আৰু বেয়া লাগে